মোনা এটা ভিডিও লৈ আকা কৰো আপোনালোক সকলো ভালে আছে আজি হল 9 জানুৱাৰী আৰু আজি দিনতে আমাৰ মাজলৈ আমাৰ বাবু আহিছিল অর্থাৎ কাইবনিল জন্ম হৈছিল সো জন্মদিনৰ উপলক্ষে আজি এই ব্লগটো বনাইছো আৰু যিমান পাৰো আপোনালোককো আজি দিনটোৰ দেখুৱাই যাম মানে এতিয়া গৈ আছো বৰ্তমান হৰঘাটলৈ হৰঘাটৰ ৰোডত আছো আৰু অকমান বজাৰ কৰিব লগা আছে আৰু যেহেতু তাৰ জন্মদিন দিনতে পাতিম বুলি ভাবিছো অনুষ্ঠপিয়াকে অকণমান তো সেইকাৰণে আৰু ওলাইছো মাছ মাংস অকণমান কিবা এটা আনো তো শুভেচ্ছা জনাব আপোনালোক আমাৰ বাবুলৈ যাতে তেওঁ এজন ভাল ল'ৰা হিচাপে থিয় দিব পাৰে তো এইখিনিয়ে কৈ আজি ভিডিঅ'টো আহক আৰম্ভ কৰোঁ আৰু চাই থাককচোন আজি দিনটোৰ কাটিব ভণ্টিও কাটিব সবে কাটিব দে সবে কাটিব এবাৰ দেই